অ দিয়া দিয়া এই বলা কিবা অলপ বনো চাহ খাওঁ চাহ খাব কি আছে খাব কি আছে চাহ খাবলৈ আজি কিবা বনাব লাগিব মই যা বনো বনো তাতে কি বনাও তুমি বনোৱা নহ'লে আজি শুনিছা বনোৱা না কিবা এটা চাহৰ নাস্তাটো তুমি বনোৱা মই বনাই খাব লাগিব আজি মালপোৱা বনালে খাবা মালপোৱা নাখাওঁ দেই বেলেগ কিবা নাখাওঁ কিবা বেলেগ কিবা বনোৱা বেলেগ কিবা বনো চাহখিনি মই বনাম নাস্তাটো তুমি বনোৱা চাওঁ বাৰু মই চেষ্টা কৰি চাওঁ কি আছে চোৱাচোন আৰু তোমাক কিবা লাগে যদি মই সহায় কৰি দিম বনাই খুৱাব লাগিব এতিয়া কি বনাই খুৱাওঁ তাকে ভাবি আছোঁ এতিয়া মালপোৱা নাখায় মই ভাবিছোঁ মালপোৱা শ্বৰ্টকাট বনাই দিম মালপোৱা নাখায় তেনেহ'লে এটা কাম কৰোঁ ফ্ৰিজত চাওঁ ক'ৰবাত বিচাৰোঁ কি কি বনাওঁ চাওঁ আপোনালোকক দেখাই আছোঁ মই ফাৰ্ষ্ট ঠিক আছে মই এতিয়া ফ্ৰিজত চাই লওঁ ৰ'ব কি আছে ফ্ৰিজত বা আৰু কি আছে ফ্ৰিজত এতিয়া কি আছে চাগু আছে বঢ়িয়া চাগু পাই গৈছোঁ চাগুৰ পোহা বনাম এতিয়া আহি গ'ল মোৰ মনত চাগুৰ পোহা বনাম ধুনীয়া কৰি আপোনালোকে চাই থাকক কেনেকৈ বনাওঁ অকল দিয়াই বনাব নাজানে ময়ো বনাব জানো আপোনালোকে চাই থাকক মই বনাই আছোঁ অ' দিয়া ইপিনে কি হ'ল কি বিচাৰি পালা কি বনাবা মই সেই বনাম ফ্ৰিজটো খুলি দেখা পালোঁ চাগু আছে চাগু বনাম চাগুৰ পোহা বনাম মই কিন্তু ভিউৱাৰ্ছবিলাকক কৈছোঁ দেই কিন্তু তুমিয়ে বনাব নাজানা ময়ো বনাব জানো মই ৰেগুলাৰ বনাওঁ ভাল হয় তুমি হঠাৎ বনোৱা মোৰ বেয়া হয় আৰু ভাল হয় আৰু ভাল হয় আৰু ভাল হয় তুমি হঠাৎ বনোৱা তোমাৰ আৰু বেছি ভাল হয় এয়া চাগু আছে চাগুখিনি পালা ঠিক আছে এতিয়া আৰু ইয়াৰ লগত তুমি মোক ৰেডি কৰি দিয়া পিঁয়াজ জলকীয়া ধুনীয়া কৰি ৰেডি কৰি দিয়া নৰসিংহ পাত নৰসিংহ পাতটো ফ্ৰিজতে আছিলে আৰু মেগী আছে নে চোৱাচোন মেগী আছে নে চোৱাচোন আছে বঢ়িয়া মেগী আছে মই পোহা বনাম ধুনীয়া কৰি আৰু আমাৰ ভিউৱাৰ্ছবিলাকক ধুনীয়া কৰি দেখাম শুনিছানে তুমি যিয়ে বনোৱা তোমাৰ ল'ৰা ছোৱালীকেইটাই খাই ভাল পায় নে ঠিক আছে দিয়া তুমি বুলি নহয় মই বনালেও খাই ভাল পায় সিহঁতে দুইটাই মই বনালে বেছি ভাল পাব সেইটো বেলেগ কথা দেচোন ঠিক আছে মেগীৰ লগত পোহা এই কি চাগু আৰু মেগী পোহা বনাম হ'লনে তোমাৰ চোৱা চব ৰেডি লেচেৰা কাটি দিছোঁ লেচেৰা হেৰি নৰসিংহ পাত পিঁয়াজ কুটি আছোঁ পিঁয়াজ বঢ়িয়া বঢ়িয়া এইখিনি বস্তু ৰেডি কৰি ল'ব চাগু মেগী মছলা বা পাস্তা মছলাও ব্যৱহাৰ কৰিব পাৰে বিন বা লেচেৰা এনেকৈ কাটি ল'ব বা গাজৰো দিব পাৰে গাজৰ নাই ঘৰত আৰু সেইকাৰণে মই দিয়া নাই আৰু পিঁয়াজ এনেকৈ সৰু কৰি কাটি ল'ব জলকীয়া ল'ৰা ছোৱালী যেনেকৈ যিমান খাব পাৰে সেনেকৈ দিব আৰু এয়া নৰসিংহ পাতটো লাগিবই কাৰণ মই বনাব ধৰিছোঁ পোহা বনাব লগে লগে নৰসিংহ পাতটো লাগিবই যিটো কাৰী লিফ বুলি কয় নৰসিংহ পাতটো লাগিবই আৰু এতিয়া কেৰাহীটো পাতিলোঁ আৰু ইয়াৰ তেলখিনি যেতিয়া গৰম হ'ব তেতিয়া আপুনি গোটেইখিনি বস্তু ভাজি ল'ব পিঁয়াজ বিন লেচেৰাখিনি মই ভাজি লৈছোঁ আৰু এনেকৈ মেগী মছলাটো দি লৈছোঁ মেগীখিনি দি আৰু এইখিনি একেলগে ভাজি ল'ব বেলেগ বেলেগ কৰি ভাজিব নালাগে একেলগে ভাজি ল'ব কাৰণ তেতিয়াহে মেগীটো তাৰমানে সেমেকিব নহ'লে মেগীটো কৰকৰীয়া হৈ থাকিব এনেকৈ অকণমান টাইম ভাজি লৈ নৰসিংহ পাতটো একেলগে দি ল'ব কাৰণ নৰসিংহ পাতটো ভজা যাব লাগিব কাৰণ আপোনাৰ পিছত যদি আপুনি নৰসিংহ পাতটো দিয়ে তেতিয়া মানে চেণ্টটো সেনেকৈ নোলায় একেলগে ভাজি ল'ব আৰু ভাজি লৈ চাগুখিনি যে আছিলে সেই চাগুখিনি ধুনীয়া কৰি ঢালি দিব আৰু জুইটো আপোনাৰ বেছি কৰি নিদিব জুই বেছি কৰি দিলে তলত মানে লাগি যাব মানে লাহে লাহে কম জুইতে আপোনালোকে লাৰি থাকিব লাগিব চাগুটো আৰু এই চাগুৰ পোহা আপোনাৰ পেটৰ কাৰণে আৰু সৰু ল'ৰা ছোৱালীৰ কাৰণে বহুতে উপকাৰী এতিয়া গৰমৰ দিন পৰিছে গৰমৰ দিনত আপোনালোকে চিৰাৰ পোহা খোৱাত কৰি চাগুৰ পোহাটো আপোনালোকে খাব পাৰে কাৰণ চাগুটো ঠাণ্ডা বস্তু আৰু এনেকৈ মই অকণমান কাশ্মীৰী মিৰ্চ দিছোঁ কালাৰটোৰ কাৰণে বেছি নিদিব কাশ্মীৰী মিৰ্চ সৰু ল'ৰা ছোৱালী খোৱা কথাটো অকণমান দিব অকণমান দি ধুনীয়া কৰি লাহে লাহে লাৰি থাকিব
আৰু এনেকৈ মোৰ ছাগৰ পোহা হৈ গ'ল আৰু নিমখটো মই টেষ্ট কৰি অকণমান কম পাইছোঁ কাৰণে দিলোঁ আপোনালোকেও এনেকৈ টেষ্ট কৰি কেনে দিব আৰু বলকচোন এতিয়া দিয়াক টেষ্ট কৰিব মাতো মোৰ হৈ গ'ল আহা এতিয়া তুমি বাকীখিনি তোমাৰ কাম দেই তুমি কি ধুনীয়া কৰি দিয়া কি কৰা নাজানো বাকীখিনি ইহঁতক দিয়া কামখিনি তোমাৰ মই বনাই দিছোঁ টেষ্ট কৰি চোৱাচোন টেষ্ট কৰোঁ কৰা কেনেকুৱা টেষ্ট বঢ়িয়া চবকে প্লেটত ৰেডি কৰি লৈ এতিয়া দিয়া খাবলৈ ভাল হৈছে ন টেষ্টি হৈছে একদম দিয়া মা জান জিউ আমাৰ দুখন কাহি নানিলা বাকী অলপ দি আহোঁ ৰ'বা যোৱা তোমাৰ আৰু মোৰ এখনতে লৈ লওঁ মা কেনে হৈছে খাবলৈ দিয়া এই বনালে দেখাত কেনে হৈছে দেখাতটো বঢ়িয়াই এক চামুচ খাই কেনে কোৱাচোন মোক জিউ মা কেনেকুৱা হৈছে টেষ্টি মা কেনে হৈছে জানমনো কেনেকুৱা হৈছে একদম ফাৰ্ষ্ট ক্লাছ ফাৰ্ষ্ট ক্লাছ হৈছে দিয়া তে আমি খোৱা ষ্টাৰ্ট কৰোঁ আৰু ভিডিঅ'টো থওঁ ৰাখোঁ জ্বলা লাগিছে মই অকণমানে দিছোঁ মা জ্বলা দিয়া